অস্কার স্টুডিওত মই দীপালিতা এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। ৰাজ্যত আৰম্ভ হৈছে জব মেলা অৰ্থাৎ নিয়োগ মেলা। এই জব মেলাৰ নামত আসলতে কি চলিছে প্ৰকৃত ছবি এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক আমি বিস্তৃতভাৱে জনাম। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তৰ জব মেলাৰ প্ৰকৃত ছবি। জব মেলাৰ নামত আসলতে ৰাজ্যত কি চলিছে প্ৰকৃত ছবি ওলাই পৰিছে। জব মেলাৰ নামত বহু ব্যক্তিগত কোম্পানীয়ে নিবনুৱাৰ লগত হেতালি খেলাৰ অভিযোগ। বহু আশাৰে শিক্ষিত নিবনুৱা যুৱক যুৱতীয়ে চাকৰি বিচাৰি আহিছিল এই নিয়োগ মেলা অৰ্থাৎ জব মেলালৈ। বিভিন্ন কোম্পানীয়ে পেলাই থৈ গ'ল নিবনুৱা যুৱক যুৱতীৰ সকলো নথি পত্ৰ। নিবনুৱাৰ পৰা যিহেতু বায়'ডাটা গ্ৰহণ কৰিছিল, বায়'ডাটা লৈছিল আৰু সেই বায়'ডাটা গ্ৰহণ কৰাৰ পিছত পৰিত্যক্ত অৱস্থাত নথিসমূহ বৰপেটাৰ নিয়োগ বিভাগে আয়োজন কৰা নিয়োগ মেলাৰ দৃশ্য ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াতো। নিয়োগ বিভাগে বায়'ডাটা গ্ৰহণ কৰি পেলাই দিছে বায়'ডাটাসহ সম্পূৰ্ণ কাগজ পত্ৰ। ভৰিৰে গছকি ফালি চিৰি পেলাই দিলে শিক্ষিত নিবনুৱাই আবেদন কৰা সেই নথি পত্ৰবোৰ। এই ঘটনাক তীব্ৰ গৰিহণা দিছে শিক্ষিত নিবনুৱা যুৱক যুৱতীয়ে। সমান্তৰালকৈ এই ঘটনাত জড়িত সকলোকো উচিত শাস্তি প্ৰদানৰ দাবী জনাইছে। দৃশ্যাংশ আছে আমাৰ হাতত, সেই দৃশ্য আমি দেখুৱাইছো। এয়া হৈছে বৰপেটাৰ দৃশ্য। আচলতে ৰাজ্য আৰু এনেধৰণে জব মেলাৰ প্ৰকৃত ছবি আমি দেখুৱাই আছো ঈশান নিউজৰ দৰ্শকসকলক। হাজাৰ হাজাৰ লাখ লাখ নিবনুৱাই নিজৰ জীৱনৰ কথা ভাবি, নিজৰ এটা চাকৰিৰ কথা ভাবি এনেধৰণে বায়'ডাটাসমূহ দিবলৈ গৈছিল এই জব মেলালৈ। কিন্তু তাৰপিছত সেই নিবনুৱা যুৱক যুৱতীৰ যি নথি পত্ৰ এনেধৰণে পেলাই দিয়া পৰিলক্ষিত হৈছে। পৰিত্যক্ত অৱস্থাত এই বায়'ডাটাসহ সম্পূৰ্ণ কাগজ পত্ৰ। এয়া হৈছে বৰপেটাৰ দৃশ্য, বৰপেটাৰ নিয়োগ বিভাগে আয়োজন কৰা নিয়োগ মেলাৰ এই দৃশ্য। শিক্ষিত নিবনুৱাৰ মৰ্ম বেদনা উপলব্ধি কৰিব নোৱাৰা একাংশ চৰকাৰী বেচৰকাৰী কৰ্মচাৰীৰ দায়িত্ব জ্ঞানহীনতাত এতিয়া সচেতন মহলত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। চৰম হতাশাত ভাগি পৰিছে বৰপেটাত নিবনুৱা যুৱক যুৱতীসকল। বৰপেটাৰ দৃশ্য আমি দেখুৱাই আছো কেনেধৰণে নিবনুৱা যুৱক যুৱতীসকলে যিহেতু এটা চাকৰিৰ বাবে সকলো নথি পত্ৰ লৈ আহিছিল জমা দিবলৈ, যিহেতু ইতিমধ্যে সৰ্বত্ৰে সমগ্ৰ ৰাজ্যৰ ভিন্ন প্ৰান্তত যিহেতু দেখিবলৈ পোৱা গৈছে যে নিবনুৱাসকল ওলাই আহিছে, ঠায়ে ঠায়ে জব মেলা পাতিছে, নিয়োগ মেলা পাতিছে, আৰু সেই নিবনুৱা যুৱক যুৱতীসকলে দেখিবলৈ পোৱা গৈছে জমা দিছিল নিজৰ বায়'ডাটা তথা নথি পত্ৰসমূহ। কিন্তু নিয়োগ মেলাত ভৰিৰে গছকি ফালি চিৰি পেলাই থোৱা পৰিলক্ষিত হৈছে। আমি দৃশ্যাংশসমূহ দেখুৱাই আছো। এনেধৰণে হাজাৰ হাজাৰ লোকে, হাজাৰ হাজাৰ নিবনুৱা যুৱক যুৱতীয়ে যি নথিসমূহ দিছিল, নথিসমূহ গ্ৰহণ কৰিছিল নিয়োগ বিভাগে, তাৰপিছতে এনেধৰণে পৰিত্যক্ত অৱস্থাত কেনেধৰণে পৰি আছে আমি সেই দৃশ্য দেখুৱাই আছো। দিনৰ ভাগৰ দৃশ্য বৰপেটা নিয়োগ বিনিময় কেন্দ্ৰৰ সৌজন্যত ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে বৰপেটাতো নিয়োগ মেলা 2021 অনুষ্ঠিত হৈছিল। জিলা উপায়ুক্ত তেজ প্ৰসাদ ভূষালে শুভ উদ্বোধন কৰিছিল এই মেলাৰ আৰু জিলাখনৰ দূৰ দূৰণিৰ নিবনুৱা যুৱক যুৱতীয়ে আহি জমা দিছিল নিজৰ নথি পত্ৰ। সংস্থাপন লাভ কৰা, নিজৰ পৰিয়ালটো পোহপাল দিয়াৰো বহু যুৱক যুৱতীৰ দায়িত্ব থাকে। সমান্তৰালকৈ এনেধৰণে হাজাৰ হাজাৰ নিবনুৱা যুৱক যুৱতীয়ে এটা চাকৰিৰ বাবে, নিজৰ সংস্থাপনৰ বাবে প্ৰবল আশা বুকুত বান্ধি এনেধৰণে ভিৰ কৰা পৰিলক্ষিত হৈছিল। কিন্তু নথি পত্ৰ জমা লোৱাৰ নামত আচলতে কি চলিছে সেই দৃশ্য আমি দেখুৱাই আছো। পৰি ৰৈছে এনেধৰণে নথি পত্ৰসমূহ। আবেদন জমা লোৱাৰ দায়িত্ব থকা কৰ্মচাৰীৰ চৰম দায়িত্বহীনতাৰ গুৰুতৰ অভিযোগ। এইদৰে নিমিষতে চাৰখাৰ হৈ গ'ল হাজাৰ হাজাৰ নিবনুৱাৰ সপোন। এই ঘটনাক তীব্ৰ গৰিহণা দিছে শিক্ষিত নিবনুৱা যুৱক যুৱতীয়ে। মন্তব্য আছে শিক্ষিত নিবনুৱা যুৱক যুৱতীৰ, সেই মন্তব্য আগবঢ়াইছো। আমি আহিছোঁ গোটেইকেইটা, আহি জমা কাগজ জমা দিছোঁ, জমা দিয়াৰ পিছত গোটেইখিনি চাওক কেনেকৈ আপোনালোকে জমা লৈছে ঠিকেই, কিন্তু সকলোখিনি পেলাই গুচি গৈছে। আমাক আমি নিবনুৱা, গতিকে নিবনুৱাৰ মূল্য তেওঁলোকে বুজি নাপায়, গতিকে কাগজখিনি জমা লৈছে ঠিকেই, কিন্তু সকলোখিনি পেলাই থৈ গৈছে। এইটো আমি জনা যিসকলে আচলতে এই আজিৰ এইখিনি জমা লৈছিল সেইসকলক উচিত শাস্তি দিব লাগে, আৰু বিগত সময়ছোৱাত যাতে এনেকুৱা
নিবনুৱা ছাত্ৰ-ছাত্ৰীসকলে জানে এনেকুৱা পৰিস্থিতিৰ সন্মুখীন হ'ব লগা নহয়। বহুত বেয়া কাম হৈছে, বহুত বেয়া কাম হৈছে। এইটো আচলতে আমাক বহুত লজ্জাজনক কাম কৰিছে, কাৰণ আমি নিবনুৱা হয় যাৰ আশাত আমি বন্দী হৈ আহিছিলোঁ, কিন্তু এটা চাকৰি, ভাল চাকৰি পোৱাৰ আশাত, কিন্তু আমাৰ কাগজ পাতি লৈ পিনে এনেকুৱা পেলাই থৈ গৈছে। এইটো বহুত বেয়া কাম কৰিছে। এই ক্ষেত্ৰত আমি কম চৰকাৰক এটা পদক্ষেপ ল'ব লাগে, যিসকলে পেলাই থৈ গৈছে তেওঁলোকে যাতে উচিত শাস্তি দিয়ে চৰকাৰে। জমা দিব আহিছিলোঁ, কিন্তু ইয়াতে মানুহ কোনে জমা লয় কারো খবর নাই, তারমানে আর যাক জমা দিছিল সববিল ইয়াতে পেলাই দি থই গুছি গেছে। এটু আমার ডিসি সারক কিবা বিহিত ব্যবস্থা লব বলে আমি আশা করছি। আর সেইটাই এটা একটা ভেকু পাওনা, এই একটা চমক সৃষ্টি করার কারণে এই এনে করেছে। আর জব মেলা হয়েছে তাতে আমি খুব সুখী অনুভব করছো, কিন্তু এই জব মেলার নামত মানসিক তারপর ভেকু পাওনা আৰু অসম চৰকাৰে 1,00,000 জব দিম বুলি কৈ যিটো প্ৰতিশ্ৰুতিৰ নামত ভেকু পাওনা চলাইছে, এইটো প্ৰথমে মই বন্ধ কৰিবলৈ অনুৰোধ জনাইছোঁ। কাৰণ দুখীয়া মানুহে যি টকাৰে জেৰক্স কৰিব লগা হৈছে তাত পাৰ্টিকুলাৰ কোনো মানে ই দিয়া নাই, আমাক কেনেকৈ কি ডকুমেণ্টছ দিব লাগে, জাষ্ট দুখন চিভি লৈ আহিবলৈ দিছে, কিন্তু কি হৈছে সবেই গোটেই ডকুমেণ্টছখিনি 100-200 টাকাকে খৰচ কৰিছে। পিছত আৰু দিন হাজিৰাটো যিটো পইচা সেইটো আজি সিহঁতে কামত নোযোৱাকৈ আজি ইয়াত আহিছে কিবা এটা আশাত, কিন্তু আমি অহাৰ পিছত কি হৈছে ইয়াত গোটেই ডকুমেণ্টছখিনি ইহঁতে পেলাই দিছে। অৰ্থাৎ আমি যে আহিছোঁ আমাৰ কোনো কামতে অহা নাই বা এইটো কোনো ডাটাই নাই, গতিকে আমাক এনেকুৱাকৈ কিয় পইচা খৰচ কৰালে অসম চৰকাৰে, আৰু এনেকুৱাকৈ কিয় অভণ্ডম্বী এটা কাম বা জব মেলার নামত কিয় এনেকুৱা এটা চমক দেখুৱাই মানুহক হাৰাশাস্তি কৰিছে, এই বিষয়ত আমি অসম চৰকাৰৰ চকু আৰু আমাৰ বৰপেটা ডিষ্ট্ৰিক্টৰ ডিচি ছাৰৰ চকু নজৰত ৰাখিবলৈ এইখিনি কোৱা হৈছে। আশাত এটা দুটা সৰু ল'ৰা মোৰ, বহুত আশাত আহিছিলোঁ, ডকুমেণ্টছবিলাক জমাও দিলোঁ, দলিয়াই পেলাই দিছে, আমি বৰ দুখ পাইছোঁ, আমি দুখ পাইছোঁ কাৰণ আমাৰ বহুত অসুবিধাত আহিছোঁ। এইটো আপোনালোকৰ তৰফৰ পৰা, আমাৰ তৰফৰ পৰা কোনো তেনে কাম কৰা হোৱা নাই, তেওঁলোকে কেণ্ডিডেটখিনি নিজে ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ফিল আপ কৰি টেবুলত থৈছিলে, তাৰপৰা কোনোবা এজনে হয়তো নিজৰখন বিচাৰি ওলাওঁতে তেওঁলোকে সেয়া মাটিত পৰি গৈছে, আৰু তাত আমাৰ কোনো ধৰণৰ এমপ্লয়ি বা আমাৰ কোনো অফিচিয়েল জড়িত নাই। ছিষ্টেমেটিকেই কৰা হৈছিলে, কিন্তু ইমান বেছি মানুহ হৈ গ'ল, ইমান বেছি মানে আহিব বুলি আমি নিজেই আমি সচেতন নাছিলোঁ। আচলতে এডভাৰ্টাইজমেণ্ট আমি পেপাৰত দিয়া নাই, বাকী চবতে দিছোঁ, আমি একদম পুৰা গোটেই মিউনিচিপালিটি এলেকাত আমি ঘূৰাই পেলাই আমি গোটেই এনাউন্স কৰা হৈছে। তাত ৰেজিষ্ট্ৰেশ্যন ফৰ্মহে হয়, সেইটো কোনো ডকুমেণ্টছ নহয়। তাত কেনেকৈ থাকিব আমাৰ মানুহ, তাততো থাকিবলৈ আমাৰ কথা নাই, আমিতো এইখিনি এমপ্লয়াৰৰ কাৰণেহে ষ্টল দিছোঁ, আমি থাকিব নোৱাৰোঁ নহয়। তিনিদিনৰ ভিতৰত আমি পাতিবলগীয়া হৈছে, কথাটো চাব দেই, তিনিদিনৰ ভিতৰত আমি পাতিবলগীয়া হৈছে, যিহেতু অতি কম টাইম পাইছোঁ, আমি কোনফালে কৰিম? আপোনাৰ এমপ্লয়াৰ মবিলাইজেশ্যন আছে, প্ৰচাৰ কৰিবলগীয়া আছে, গোটেই এডমিনিষ্ট্ৰেশ্যনৰ মিটিং কৰিবলগীয়া আছে, প্ৰতিজন এছ পি ডি চি প্ৰত্যেকক লিখিত দিবলগীয়া আছে, গোটেইখিনি কাম অকলে কৰিবলগীয়া হৈছে, গতিকে আমি ইমানখিনি টাইম পোৱা নাই, আৰু ইমান আমি কেটেগৰিকেলি মানে আমি ইমান ছিষ্টেমেটিক কৰিব পৰা হোৱা নাই আমাৰ, আৰু আমি 4 তাৰিখে তেওঁলোকক সময় দিছোঁ, তেওঁলোকক আমি ছেটিছফাই কৰিব পাৰিম বুলি। আৰু এয়া আছিল মন্তব্য, এনেধৰণে দেখিবলৈ পোৱা গৈছে একাংশ নিবনুৱা যুৱক যুৱতীয়ে সংবাদ মাধ্যমৰ সন্মুখত ক্ষোভৰ বহিঃপ্ৰকাশ ঘটাইছে। সমান্তৰালকৈ নিয়োগ বিভাগৰ তৰফৰ পৰা এটা মন্তব্য আছিল, সেই মন্তব্য আমি শুনালোঁ। তেওঁলোকে জনাইছে, নিয়োগ বিভাগৰ তৰফৰ পৰা জনাইছে যে এজন নিবনুৱা যুৱক বা যুৱতীয়ে বিচাৰি আহিছিল নিজৰ বায়'ডাটাখন, আৰু বায়'ডাটাখন বিচাৰি যোৱাৰ সময়তে সেই যিসমূহ বায়'ডাটা আছিল, অন্যান্য যিসমূহ বায়'ডাটা আছিল, সেই বায়'ডাটাসমূহ পৰি গ'ল, আৰু তাৰপিছৰ দৃশ্য এয়া বুলি তেওঁ মন্তব্য কৰিছে। কিন্তু উল্লেখ কৰিব লাগিব যেনেধৰণে ক্ষোভ উজাৰিছে নিবনুৱা যুৱক যুৱতীয়ে, আৰু সেয়া তেওঁলোকে জনাইছে, তেওঁলোকে স্পষ্ট কৰি দিছে যে নিবনুৱাৰ ভৱিষ্যতক লৈ, নিবনুৱাৰ সংস্থাপনক লৈ চৰকাৰ তথা নিয়োগ বিভাগে এনেধৰণে হেতালি খেলিছে, গুৰুতৰ অভিযোগ উত্থাপন কৰিছে একাংশ নিবনুৱা যুৱক যুৱতীয়ে। আমি প্ৰকৃত ছবি দেখুৱাই আছোঁ, জব মেলাৰ নামত আচলতে কি চলিছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সমান্তৰালকৈ বৰপেটাত।
বরপেটার নিয়োগ বিভাগে আয়োজন করা নিয়োগ মেলার দৃশ্য এয়া। হাজার হাজার যুবক যুবতী গৈছিল নিজের আশা নিজের সপন একটা চাকরি বিচারি গৈছিল আর একটা সংস্থাপন বিচারি এনে ধরনের গৈছিল, বায়োডাটা জমা দিবলৈ গৈছিল, নিজের পকেটর ধন খরচ করে গৈছিল। কিন্তু সকল সারখার হয়ে গেল, থানবান হয়ে গেল, কেনো হাজার হাজার লাখ লাখ যুবক যুবতীর এই বায়োডাটা যে নথিপত্র প্রয়োজনীয় নথিপত্র সময় এনে ধরনের পরিত্যক্ত অবস্থাত আছে। দৃশ্য সময় আমি দেখাই আছো, শিক্ষিত নিবনার মর্মবেদনা উপলব্ধ করব নারা একাংশ সরকারি বেসরকারি কর্মরাজির দায়িত্ব জ্ঞানহীনতা এটা সচেতন মহলতো তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে, হতভম্ব হয়ে পড়েছে সচেতন মহল।